ভেটি খহিছে নেকি বিজেপিৰ হুড়া খুড়ে বিজেপিৰ পৰা কংগ্ৰেছলৈ সুত বৈছে নেতা মন্ত্ৰী এতিয়া লাহে লাহে যেন থৰক বৰক হৈ পৰিছে বিজেপিৰ ভেটি কংগ্ৰেছৰ প্ৰতি যেন আকৰ্ষণ বৃদ্ধি পাইছে বহু দল সংগঠনৰ লগতে শাসকীয় দলটোৰ বহু নেতা মন্ত্ৰী ৰৈ আহিছোঁ সবিশেষ ভেটি কৈছে এতিয়া বিজেপিৰ দহজনকৈ নেতা মন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে কংগ্ৰেছত যোগদান কৰিছে দলে বলে যোগদান কৰিছে এতিয়া কংগ্ৰেছ দলটোত বিৰোধী দল কংগ্ৰেছৰ প্ৰতি এতিয়া যেন আকৰ্ষিত হৈছে বিজেপিৰ নেতা পালি নেতা হাজাৰ হাজাৰ লোকক লগত লৈ প্ৰাক্তন মন্ত্ৰীসহ দহ নেতাৰ কংগ্ৰেছত যোগদান মধ্যপ্ৰদেশত চবক দেখুৱাইছে এতিয়া কংগ্ৰেছে দহজন নেতা মন্ত্ৰীয়ে দলে বলে যোগদান কৰিছে বিৰোধী দল কংগ্ৰেছত বিজেপিৰ এই দহজনকৈ নেতাই যোগ কৰিছে কংগ্ৰেছত ধুমুহাৰ সৃষ্টি হৈছে আলোড়নৰ সৃষ্টি হৈছে এক প্ৰাক্তন মন্ত্ৰী মহেন্দ্ৰ বুধেও এতিয়া যোগদান কৰিছে কংগ্ৰেছত কংগ্ৰেছত বিশাল যোগদান কাৰ্যসূচী চলিছে বিগত ছমাহত শ শ নেতাই এৰিছে বিজেপি বিশেষকৈ মধ্যপ্ৰদেশত এতিয়া বিজেপিৰ ভেটি হেৰাইছে বিজেপি এৰি এতিয়া শ শ নেতাই যোগ দিছে কংগ্ৰেছত কমল নাথৰ উপস্থিতিত যোগ দিছে বিজেপিৰ নেতা কৰ্মীয়ে কংগ্ৰেছৰ শীৰ্ষ নেতা মধ্যপ্ৰদেশৰ কংগ্ৰেছৰ শীৰ্ষ নেতা কমল নাথৰ উপস্থিতিত এয়া যোগদান কাৰ্যসূচী হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ দহ নেতাই যোগ দিলে কংগ্ৰেছত হাজাৰ হাজাৰ লোকক লগত লৈ প্ৰাক্তন মন্ত্ৰীসহ দহ নেতাৰ কংগ্ৰেছত যোগদান কাৰ্যসূচী আৰু এয়া দেখিবলৈ পাইছে কংগ্ৰেছৰ শীৰ্ষ নেতা কমল নাথৰ উপস্থিতিত বিশাল যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈছিল আৰু এই যোগদান কাৰ্যসূচীত বহু বিজেপিৰ নেতা মন্ত্ৰীয়ে যোগদান কৰিছে বিৰোধী দল কংগ্ৰেছত শাসকীয় দলটোৰ প্ৰতি যেন লাহে লাহে মুখ হেৰাইছে আৰু বিশেষকৈ মধ্যপ্ৰদেশত দেখিবলৈ পোৱা গৈছে বিজেপিৰ ভেটিত ব্যাপক খহনীয়া আৰু কংগ্ৰেছে যেন এক নতুন আলোড়নৰ সৃষ্টি কৰিছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এই যি জাগৰণ সৃষ্টি হৈছে এতিয়া কংগ্ৰেছে যেন দেশজুৰি দেশৰ বিভিন্ন প্ৰান্তত ঠায়ে ঠায়ে এনেদৰে ৰাজ্যত কিছু স্থানত দেখিবলৈ পোৱা গৈছে কংগ্ৰেছে যেন এক আলোড়নৰ সৃষ্টি কৰিছে ধুমুহাৰ সৃষ্টি কৰিছে বহু দল সংগঠন বহু সংগঠনৰ নেতা আৰু যুৱ প্ৰজন্মসকল কংগ্ৰেছৰ প্ৰতি যেন আকৰ্ষিত হৈছে আৰু কংগ্ৰেছত দৈনিক এনেদৰে যোগদান কৰা পৰিলক্ষিত হৈছে আৰু মধ্যপ্ৰদেশত শেহতীয়াকৈও দেখিবলৈ পোৱা গৈছিল হাজাৰ হাজাৰ গাড়ী ৰেলী লৈ 1100-1200 গাড়ীৰে ৰেলী কৰি কংগ্ৰেছ দলটো যোগদান কৰিছিল বিজেপিৰ প্ৰতি মোহ ভংগ হোৱা এইসকল বিজেপিৰ নেতা পালি নেতাই শাসকীয় দলটোৰ প্ৰতি মোহ ভংগ হৈ কংগ্ৰেছ দলত যোগদান কৰা পৰিলক্ষিত হৈছিল আৰু আজিৰ দিনটোতো এয়া দেখিবলৈ পোৱা গৈছে মধ্যপ্ৰদেশত চমক সৃষ্টি কৰিছে কংগ্ৰেছে দহজনকৈ নেতা মন্ত্ৰীয়ে দলীয় যিসকল সমৰ্থক আছে তেওঁলোকৰ সমৰ্থকক লগত লৈ তেওঁলোকৰ পালি পহৰীয়াৰ লগত লৈ দলে বলে যোগদান কৰিছে বিৰোধী দল কংগ্ৰেছত প্ৰাক্তন মন্ত্ৰী মধ্যপ্ৰদেশৰ প্ৰাক্তন মন্ত্ৰী মহেন্দ্ৰ বুধেও এতিয়া যোগদান কৰিছে কংগ্ৰেছত ব্যাপক খহনীয়া পৰিলক্ষিত হৈছে প্ৰাক্তন মন্ত্ৰী মহেন্দ্ৰ বুধে বিজেপিৰ এগৰাকী শীৰ্ষ মন্ত্ৰী আছিল যিহেতু বহুদিন ধৰি বহু বছৰ ধৰি তেওঁ বিজেপিৰ লগত এক ভাল নেতা আছিল তেওঁ ভাল মন্ত্ৰী আছিল বিজেপিৰ দলটোৰ শীৰ্ষ নেতা আছিল তেওঁ আৰু সেইগৰাকী মহেন্দ্ৰ বুধে এতিয়া দলে বলে যোগদান কৰিছে কংগ্ৰেছত হাজাৰ হাজাৰ দলীয় সমৰ্থকক লৈ তেওঁ আগবাঢ়িছে কংগ্ৰেছলৈ আৰু ইতিমধ্যে কংগ্ৰেছৰ অংগবস্ত্ৰ প্ৰদানেৰে আদৰণি জনাইছে আনুষ্ঠানিকভাৱে কংগ্ৰেছৰ অংগবস্ত্ৰ প্ৰদানেৰে দলীয় বস্ত্ৰ পৰিধান কৰাই এনেদৰে আদৰণি জনাইছে আনুষ্ঠানিকভাৱে আৰু মধ্যপ্ৰদেশত এতিয়া ব্যাপক ৰূপত ভেটি কহা দেখিবলৈ পোৱা গৈছে বিজেপিৰ আৰু কংগ্ৰেছৰ প্ৰতি এনেদৰে আকৰ্ষিত হৈছে শাসকীয় দলটোৰ যি প্ৰতিদ্বন্দ্বী দল কংগ্ৰেছ এই কংগ্ৰেছ দলটোৰ প্ৰতি লাহে লাহে যেন আকৰ্ষণ বৃদ্ধি পাইছে কংগ্ৰেছে বিভিন্ন প্ৰান্তত এতিয়া যেন জাগৰণৰ সৃষ্টি কৰিছে আৰু এনেদৰে বিজেপিৰ প্ৰতি মোহ ভংগ হৈ এইসকল বিজেপিৰ শীৰ্ষ নেতা পালি নেতা আৰু দলীয় সমৰ্থকসহ এনেদৰে কংগ্ৰেছ দলত যোগদান কৰাক লৈ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু মধ্যপ্ৰদেশত শেহতীয়াকৈ যি কংগ্ৰেছত যোগদানৰ কাৰ্যসূচী ধাৰাবাহিকভাৱে অব্যাহত আছে আৰু বিজেপিৰ পৰা সোঁত যি ধাৰাসাৰ সোঁত বৈছে কংগ্ৰেছলৈ এই ধাৰাক এতিয়া সকলোৰে তীব্ৰ ক্ৰিয়া প্ৰতিক্ৰিয়া অব্যাহত আছে চৰ্চা হৈ আহিছে এতিয়া ৰাজনৈতিক মহলত এই বিষয়টোক লৈ এতিয়া লাহে লাহে যেন বিজেপিৰ ভেটি খহিবলৈ ধৰিছে ৰাজ্য দেশৰ বিভিন্ন প্ৰান্তত
জনাইছো এই বিশেষ খবৰ ৰাজনৈতিক প্ৰেক্ষাপটত বিশেষভাৱে চৰ্চিত এক বিষয় হৈ পৰিছে কংগ্ৰেছৰ যোগদান বিৰোধী দল কংগ্ৰেছৰ প্ৰতি এনেদৰে এতিয়া মুহ জাগিছে একাংশ শাসকীয় দলৰ নেতা পালিনেতাৰ যাৰে এতিয়া যাকে এতিয়া প্ৰমাণ দিছে মধ্যপ্ৰদেশত মধ্যপ্ৰদেশত এতিয়া হুৰা হুৰে বিজেপিৰ নেতা পালিনেতাৰ এতিয়া কংগ্ৰেছত যোগদানৰ যি ধাৰা দেখিছে এই ধাৰা দেখি এতিয়া ৰাজনৈতিক মহল জোকাৰি গৈছে এই বিষয়টোৱে সমগ্ৰ বিষয়টো এতিয়া চৰ্চা লাভ কৰিছে দেশৰ বিভিন্ন প্ৰান্তত ৰাজনৈতিক মহল কঁপাই তুলিছে ভেটি খহিছে বিজেপিৰ মধ্যপ্ৰদেশত শেহতীয়াকৈ হাজাৰ হাজাৰ গাড়ী ৰেলীৰে কৰি মন্ত্ৰী বহু নেতা বহু শীৰ্ষ নেতা বিজেপিৰ বহু শীৰ্ষ নেতা যোগদান কৰিছিল কংগ্ৰেছত আৰু তাৰ পাছতে এতিয়া পুনৰ আন এক বিষয় আহিছে এগৰাকী প্ৰাক্তন মন্ত্ৰী বিজেপিৰ এগৰাকী প্ৰাক্তন মন্ত্ৰীগৰাকী এতিয়া দলে বলে দহজন নেতাৰ সৈতে দহজন নেতা আৰু দলীয় সমৰ্থকক লৈ হাজাৰ হাজাৰ দলীয় সমৰ্থকক লৈ এতিয়া কংগ্ৰেছ দলটোত যোগদান কৰিছে আৰু কংগ্ৰেছ দলটোৰ কংগ্ৰেছ দলটোৰ এগৰাকী শীৰ্ষ নেতাৰ উপস্থিতিত আনুষ্ঠানিকভাৱে যোগদান কৰিছে এইসকল বিজেপিৰ নেতা মন্ত্ৰীয়ে এক প্ৰকাৰ মধ্যপ্ৰদেশত চমক সৃষ্টি কৰিছে কংগ্ৰেছে কংগ্ৰেছৰ শীৰ্ষ নেতা কমল নাথৰ উপস্থিতিত প্ৰাক্তন মন্ত্ৰী মহেন্দ্ৰ বুধে যোগদান কৰিছে কংগ্ৰেছ দলত আনুষ্ঠানিকভাৱে কংগ্ৰেছৰ যি দলীয় বস্ত্ৰ আছে দলীয় বস্ত্ৰৰে আদৰণি জনাইছে এইসকল হাজাৰ হাজাৰ বিজেপিৰ পৰা কংগ্ৰেছলৈ যোৱা এইসকল নৱাগতক এনেদৰে আদৰণি জনাইছে আৰু এগৰাকী প্ৰাক্তন মন্ত্ৰী বিজেপিৰ প্ৰাক্তন মন্ত্ৰী মহেন্দ্ৰ বুধেৰ কংগ্ৰেছত যোগদান লৈ এতিয়া ৰাজনৈতিক মহলত ব্যাপক চৰ্চা হোৱা পৰিলক্ষিত হৈছে কিয়নো দীৰ্ঘদিন ধৰি বিজেপি দলটোৰ বাবে তেওঁ কাম কৰি আহিছিল হঠাৎ তেওঁৰ মুখ ভংগ হ'ল এই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যি বিজেপিৰ ভেটি খহিছে মধ্যপ্ৰদেশত তাক লৈ ব্যাপক চৰ্চা হোৱাটো স্বাভাৱিক কথা কিয়নো এতিয়া যিহেতু নিৰ্বাচনলৈ বেছিদিন নাই এনে সময়তে এতিয়া বিজেপি দল ত্যাগ কৰিছে এইগৰাকী প্ৰাক্তন মন্ত্ৰীয়ে কংগ্ৰেছ দলত যোগদান কৰিছে বিৰোধী দল কংগ্ৰেছত যোগদান কৰিছে এতিয়া এইজন প্ৰাক্তন মন্ত্ৰী আৰু কংগ্ৰেছৰ শীৰ্ষ নেতা কমল নাথৰ উপস্থিতিত এতিয়া হাজাৰ হাজাৰ দলীয় সমৰ্থকক লৈ বিজেপিৰ প্ৰাক্তন মন্ত্ৰী আৰু নেতাই দহজনকৈ নেতাই এতিয়া কংগ্ৰেছ দলটোত যোগদান কৰা পৰিলক্ষিত হৈছে মধ্যপ্ৰদেশত শেহতীয়াকৈ এক প্ৰকাৰ চমক সৃষ্টি কৰিছে কংগ্ৰেছ দলে এক দেশজুৰি যেন আলোড়নৰ সৃষ্টি কৰিছে ৰাজনৈতিক প্ৰেক্ষাপট সলনি কৰিবলৈ আগবাঢ়িছে নেকি কংগ্ৰেছে তাক লৈও এতিয়া সেই ৰাজনৈতিক মহলত চৰ্চা লাভ কৰিছে চৰ্চাৰ বিষয় হৈ পৰিছে এই বিষয়টো আৰু দেখিবলৈ পোৱা গৈছিল শেহতীয়াকৈ মধ্যপ্ৰদেশত হাজাৰ হাজাৰ বাৰশ গাড়ী ৰেলী কৰি হাজাৰ হাজাৰ দলীয় সমৰ্থকৰ সৈতে বিজেপিৰ নেতাই যোগদান কৰিছিল কংগ্ৰেছত দীঘলীয়া ৰেলী কৰি আহি কংগ্ৰেছ দলটোক আনুষ্ঠানিকভাৱে যোগদান কৰা পৰিলক্ষিত হৈছিল যি ঘটনাই ইতিমধ্যে বিজেপিৰ ভেটি কঁপাই তুলিছিল তাৰ পাছতে পুনৰ এতিয়া কংগ্ৰেছত এই যি প্ৰাক্তন মন্ত্ৰী বিজেপিৰ প্ৰাক্তন মন্ত্ৰীয়ে যোগদান কৰিছে কংগ্ৰেছ দলটোত বিৰোধী দল কংগ্ৰেছত যোগদান কৰিছে যিহেতু তাক লৈ এতিয়া চৰ্চা লাভ কৰিছে ৰাজনৈতিক মহলত ৰাজনৈতিক ভেটি খহাইছে এতিয়া বিজেপিৰ ভেটি খহিছে মধ্যপ্ৰদেশত কংগ্ৰেছৰ প্ৰতি হঠাৎ মুখ জাগ্ৰত হৈছে এইসকল পুৰণি বিজেপিৰ আৰু এই নৱাগত বিজেপিসকলক কংগ্ৰেছীসকলক এতিয়া কংগ্ৰেছৰ শীৰ্ষ নেতাই দলীয় বস্ত্ৰৰে আদৰণি জনাইছে আনুষ্ঠানিকভাৱে আদৰণি জনাইছে এইসকল কংগ্ৰেছী বিজেপিৰ প্ৰাক্তন মন্ত্ৰী বিধায়ক তথা বিজেপিৰ বহু নেতা আৰু সমৰ্থকক এতিয়া এনেদৰে কংগ্ৰেছ দলটোৱে ব্যাপক আদৰণি জনাইছে আনুষ্ঠানিকভাৱে আদৰণি জনাইছে কংগ্ৰেছ দলটোলৈ আদৰণি জনাইছে এইসকল বিজেপিৰ নেতা পালিনেতাক